নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আমি সুবুৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰৰ কথা মিয়ানমাৰৰ শেহতীয়া পৰিস্থিতি শেহতীয়া তথ্য যুদ্ধ বিধ্বস্ত দেশখনৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছো যুদ্ধ বিধ্বস্ত মিয়ানমাৰ এতিয়া যিকোনো মুহূৰ্তত জনগণ সমৰ্থিত পিপুল ডিফেন্স ফৰ্চে অধিগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা প্ৰায় 60% অঞ্চল বাৰ্মিজ সেনাক খেদি জনগণ সমৰ্থিত গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ দিশত আগবঢ়া পিপুলছ ডিফেন্স ফৰ্চে দখল ইতিমধ্যে কৰিছে বাকী থাকিল 40% এই 40% এতিয়া কুশীগত কৰি আছে বাৰ্মিজ চুন্তা শাসক অৰ্থাৎ বাৰ্মিজ সেনাই বাৰ্মিজ সেনাক যদি এই 40% অঞ্চলৰ পৰা খেদিবলৈ সক্ষম হয় তেতিয়াহ'লে পুনৰবাৰ মিয়ানমাৰত আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ মিয়ানমাৰত গণতন্ত্ৰ প্ৰতিষ্ঠা হ'বনে সেয়ো এক চৰ্চাৰ বিষয় কাৰণ মিয়ানমাৰৰ প্ৰতিখন প্ৰদেশত আজি কেইবা দশক ধৰি বহুকেইটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে নিজৰ নিজৰ অঞ্চলচোৱাক স্বতন্ত্ৰ কৰাৰ দাবীত সশস্ত্ৰ সংগ্ৰাম চলাই আহিছে কাছিনত কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যন আৰু তেওঁলোকৰ সামৰিক গোট কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মীয়ে আজি 6-7 দশক ধৰি তাত সশস্ত্ৰ সংগ্ৰাম চলাই আহিছে আৰু বাৰ্মিজ সেনা বাৰ্মিজ চৰকাৰৰ বিৰুদ্ধে যুদ্ধ চলাই আহিছে কিন্তু সেই কাছিন প্ৰদেশত এতিয়ালৈকে বাৰ্মিজ সেনাই হওক বা বিগত সময়ছোৱাত বাৰ্মিজ চৰকাৰে তাত হস্তক্ষেপ কৰিবলৈ সক্ষম হোৱা নাই বা অধিগ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই তাত কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনে নিজাকৈ স্বতন্ত্ৰভাৱে চৰকাৰ গঠন চৰকাৰ চলাই আছে অঘোষিত এখন চৰকাৰ বাকী যিখিনি ঘটনা প্ৰবাহ শেহতীয়াকৈ আৰম্ভ হৈছে সেই ঘটনা প্ৰবাহ এনেধৰণৰ যে 2021ৰ 1 ফেব্ৰুৱাৰীত গণতান্ত্ৰিক শাসন ব্যৱস্থাটোক নিচ্ছাদ কৰি উফৰাই শাসনৰ বাঘ জৰি মিয়ানমাৰখন দখল কৰে নিজৰে সামৰিক গোট বাৰ্মিজ সেনাই বাৰ্মিজ সেনাই শাসন কুশীগত কৰাৰ পাছত গণতান্ত্ৰিক যিসমূহ প্ৰতিনিধি আছিল চৰকাৰ গঠন কৰি যিসকলে চৰকাৰ চলাই আছিল সেইসকলক কাৰাগাৰলৈকে নিক্ষেপ কৰা হয় এতিয়া কথা হ'ল সেই ঘটনা প্ৰবাহ সামৰিক অভ্যুত্থানৰ পাছত গণতন্ত্ৰ পুনৰ প্ৰতিষ্ঠা কৰাৰ বাবে ৰাজপথলৈ ওলাই আহিছিল মিয়ানমাৰৰ সৰ্বসাধাৰণ ৰাইজ প্ৰথম অৱস্থাত গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিছিল মিয়ানমাৰৰ জনগণে পদপথলৈ ওলাই আহিছিল ৰাজপথলৈ ওলাই আহিছিল মিয়ানমাৰৰ জনতা কিন্তু গণতান্ত্ৰিক কণ্ঠ গণতান্ত্ৰিক প্ৰতিবাদী কণ্ঠক ৰুদ্ধ কৰিবৰ বাবে উঠি পৰি লাগিল বাৰ্মিজ চুন্তা বাৰ্মিজ সেনা অকথ্য নিৰ্যাতন নিম্ন অত্যাচাৰ আৰু প্ৰতিবাদী কণ্ঠ ৰুদ্ধৰ বাবে যেনেধৰণৰ নিৰ্বিচাৰ গুলীচালনা লাঠিচালনা তাৰ ফলশ্ৰুতিত এই মিয়ানমাৰৰ জনগণ সাধাৰণ জনতাই সেই প্ৰতিবাদী কণ্ঠ ৰোধ কৰাৰ পাছত তেওঁলোকে গণতান্ত্ৰিক প্ৰক্ৰিয়া আন্দোলন কৰাটো বাদ দি হাতত অস্ত্ৰ তুলি ল'বলৈ বাধ্য হয় তাৰপিছত প্ৰতিটো অঞ্চলত প্ৰতিখন প্ৰদেশত প্ৰতিটো ডিভিজনত গ্ৰাম্যাঞ্চলত স্থানীয় যুৱক যুৱতীসকলক সামৰিক প্ৰশিক্ষণ দিয়া কাৰ্য আৰম্ভ হয় আৰু সেই কাৰ্যৰ পাছত জন্ম হয় পিপুলছ ডিফেন্স ফৰ্চ অৰ্থাৎ স্থানীয় জনগণৰ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চ তেওঁলোক ইতিমধ্যে যুদ্ধ কৰি আছে বাৰ্মিজ সেনাৰ বিৰুদ্ধে বাৰ্মিজ সেনাৰ পৰা ইতিমধ্যে মিয়ানমাৰৰ 60% অঞ্চল নিজৰ কব্জালৈকে দিছে আৰু ইয়াত সহযোগ কৰিছে মিয়ানমাৰৰ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে যিসমূহে বাৰ্মিজ সেনা বা বাৰ্মিজ চৰকাৰৰ বিৰুদ্ধে বিগত সময়ছোৱাত যুদ্ধ কৰি গৈছিল সেইসকলে পিপুলছ ডিফেন্স ফৰ্চক সহযোগ কৰিছে এখনৰ পাছত এখনকৈ চহৰ নগৰ আৰু গ্ৰাম্যাঞ্চল নিজৰ কব্জালৈ নিয়াৰ পিছত বাৰ্মিজ যোনটা বাৰ্মিজ সেনাই নিজৰ অধীনত থকা এই মুহূৰ্তলৈকে যদিও আছে তেওঁলোকৰ ৰাজধানী নাইপাদুক কব্জাগত বা তেওঁলোকক সুৰক্ষিত কৰি ৰখাৰ বাবে 14,000 অতিৰিক্ত সেনাৰ যোৱান তাত মোকৰাল কৰা হৈছে বা নিয়োগ কৰা হৈছে চহৰখনৰ চাৰিওদিশে ৰাজধানী নাইপাদুৰ চৌদিশে থকা পাহাৰসমূহত অতিৰিক্ত বাংকাৰ নিৰ্মাণ কৰা হৈছে তাত অস্থায়ী হেলিপেড নিৰ্মাণ কৰা হৈছে হেলিপেডসমূহত যুঁজাৰু বিমান ফাইটাৰ তাত স্থাপন কৰা হৈছে বা ৰখোৱা হৈছে যদি কেনেবাকৈ পিপুলছ ডিফেন্স ফৰ্চ যিটো জনগণ সমৰ্থিত সামৰিক গোট সেই গোটসমূহ যদি ৰাজধানী দখল কৰিবলগীয়া আহে লগত যদি সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ কেডাৰসকল আহে তেতিয়াহ'লে সেই হেলিপেডৰ পৰাই যুঁজাৰু ফাইটাৰ
যুঁজাৰু ফাইটাৰ বা তেনেধৰণৰ যুঁজাৰু বিমানে আক্ৰমণ কৰাৰ লক্ষ্যৰে তাত বাহৰ পাতিছে বাৰ্মিজ সেনা। আৰু ঠিক একেদৰে বাংকাৰসমূহত 14,000 যি দেশখনৰ বিভিন্ন প্ৰান্তত নিয়োজিত হৈ আছিল সেইসকল আমি তাত মোতায়ন কৰি ৰখা হৈছে। এতিয়া কথা হ'ল, যদি বাৰ্মিজ সেনাক ওফৰাই শাসনৰ বাগজৰীডাল পিপুলছ ডিফেন্স ফৰ্চে সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ সহায়ত দখল কৰে, তেতিয়াহ'লে সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ নিজৰ এলেকাত যিসমূহ আজি যোৱা সাতটা দশক ধৰি তেওঁলোকে সশস্ত্ৰ সংগ্ৰাম চলাই নিজৰ নিজৰ অঞ্চলসমূহ স্বতন্ত্ৰ কৰাৰ বাবে লাগি আছিল, যুদ্ধ চলাই আছিল, তেতিয়াহ'লে পিপুলছ ডিফেন্স ফৰ্চৰ সহযোগত যদি বাৰ্মিজ সেনাক আঁতৰাবলৈ সক্ষম হয় শাসনৰ বাগজৰীৰ পৰা, তেতিয়াহ'লে সেই সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ নিজৰ সেইসমূহ দাবী কেনেদৰে আগবঢ়াই নিব বা গণতন্ত্ৰৰ সপক্ষে যিসমূহ জনগণে পিপুলছ ডিফেন্স ফৰ্চ গঠন কৰি বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুদ্ধ কৰি আছে, যদি বাৰ্মিজ সেনা আঁতৰি যায় তেতিয়াহ'লে পিপুলছ ডিফেন্স ফৰ্চে গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিলে সেই সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ অঞ্চলসমূহক নিজৰ নিজৰ দাবীসমূহ পূৰণ কৰিবলৈ সক্ষম হ'বনে, সেইটো এটা ডাঙৰ প্ৰশ্ন। তাতে আন এটা বিষয় আছে যে শেহতীয়াকৈ যোৱা দুটা বছৰত ম্যানমাৰত সামৰিক অভ্যুত্থান হোৱাৰ পাছত বাৰ্মিজ জুন্টা চৰকাৰক অতি গোপনে সহযোগ কৰি থকা অভিযোগ আছে ৰঙাচীনে এই জুন্টা চৰকাৰক এই সামৰিক বাহিনীটোক সামৰিক শাসকক সহায় কৰি আছে বুলি চৰ্চা চলি আছে। আৰু এনে প্ৰেক্ষাপটত গণতান্ত্ৰিক পদ্ধতিৰে শাসন ব্যৱস্থাটো উভতাই অনাৰ বাবে প্ৰথম অৱস্থাতে গণতান্ত্ৰিক আন্দোলন কৰা ম্যানমাৰৰ জনগণে এতিয়া সামৰিক পদ্ধতিৰে বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুদ্ধ কৰি যদি এই শাসন ব্যৱস্থাটো পুনৰ প্ৰৱৰ্তন কৰিবলৈ সক্ষম হয় গণতান্ত্ৰিক শাসন ব্যৱস্থা, তেতিয়াহ'লে এই ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভূমিকা কি হ'ব, সৰ্ববৃহৎ ভাৰতবৰ্ষ গণতান্ত্ৰিকভাৱে শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত খুব সম্ভৱতঃ ভাৰত চৰকাৰে ম্যানমাৰৰ জনগণক সমৰ্থন কৰিব, কিন্তু সেইটো এতিয়াও স্পষ্ট নহয়। ভাৰতৰ ভূমিকা সন্দৰ্ভত এইটো কূটনৈতিক দিশত ভাৰত চৰকাৰে নিশ্চিতকৈ কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিব, কিন্তু যুদ্ধবিধ্বস্ত এইখন ম্যানমাৰত ৰাষ্ট্ৰসংঘৰ হিচাপমতে সামৰিক অভ্যুত্থানৰ পিছত প্ৰায় 20,00,000 লোক স্থানচ্যুত হৈছে, অৰ্থাৎ ঘৰ বাৰী হেৰুৱাইছে, অৰঙে দৰঙে হাবিয়ে জংঘলে য'তে যোনে পায় প্ৰাণ লৈ তেওঁলোকে অৱস্থান গ্ৰহণ কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে। ঠিক একেদৰে পলাই আহি আমাৰ চুবুৰীয়া মিজোৰামত প্ৰায় 37,000-38,000 লোকে আহি তাত আশ্ৰয় লৈ আছে শৰণাৰ্থী শিবিৰত। শেহতীয়াকৈ বুধবাৰ আৰু বৃহস্পতিবাৰৰ সন্ধিয়ালৈকে 4,500 লোক তাত প্ৰৱেশ কৰাৰ তথ্য আহিছে মণিপুৰত। সেইসকলক বায়োমেট্ৰিক সংগ্ৰহ কৰা হৈছে আৰু তেওঁলোকক নাম ঠিকনা সংগ্ৰহ কৰা হৈছে মণিপুৰ চৰকাৰৰ তৰফৰ পৰা। এতিয়া কথা হ'ল, যুদ্ধবিধ্বস্ত এইখন ম্যানমাৰ যদি বাৰ্মিজ সেনাক আঁতৰাই পিপুলছ ডিফেন্স ফৰ্চ যিটো জনগণ সমৰ্থিত এটা সামৰিক গোট সেই গোটটোৱে দখল কৰে, তেতিয়াহ'লে বাকী সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে দশকৰ পাছত দশক ধৰি চলাই অহা সশস্ত্ৰ সংগ্ৰাম বা তেওঁলোকৰ দাবীসমূহ কি হিচাপে পৰিগণিত হ'ব, তেওঁলোকক দিয়া হ'ব নেকি তেওঁলোকৰ দাবী কৰি অহা অঞ্চলখন, স্বতন্ত্ৰ হ'বগৈ নেকি বা টুকুৰা টুকুৰ হৈ যাব নেকি ম্যানমাৰখন, সেইটো এটা চিন্তনীয় বিষয়। এতিয়ালৈ ইমানেই, পৰৱৰ্তী সময়ত যুদ্ধবিধ্বস্ত ম্যানমাৰৰ বাকী খবৰসমূহ আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিম। নমস্কাৰ।